Good morning everyone. আমাৰ YouTube চেনেল ৰজনীজনীকে অফিচিয়েললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰাতিপুৱাটো খুব ধুনীয়া হওক তাৰে আশা কৰিছোঁ। এটা সুন্দৰ ৰাতিপুৱাত আজি আমি আহিছোঁ ডিব্ৰুগড়ত অৱস্থিত এটা বেডমিণ্টন কোৰ্টলৈ। এবাৰ চাই লওক আহকচোন। আপোনালোকে ইতিমধ্যে দেখিলে অলপ আমি দেখুৱালোঁ আপোনালোকক। আমি আহিছোঁ ডিব্ৰুগড়ত অৱস্থিত অফিচাৰ্ছ ক্লাব বেডমিণ্টন য'ত শিকোৱা হয়, ইয়াত ট্ৰেইনিং দিয়া হয়, প্ৰেক্টিছ কৰা হয়। আপোনালোকেও আহিব পাৰে, এনজয় কৰিব পাৰে ইয়াত শিকিবলৈ বা ডেইলি প্ৰেক্টিছৰ কাৰণে। এতিয়া আমি আমাৰ য়োগাখনৰ যিহেতু আমি কিছুমান ছেশ্যন চলাই নি আছোঁ, তাৰ কাৰণে আমি ইয়াত কৰিব পৰা একদম বেছিক কেইটামান আসন দেখুৱাম। ষ্ট্ৰেচিং পাৰ্ট হয়। আহকচোন আমি শিকি লওঁ। আমি এটা ৱাৰ্ম আপ কৰি লওঁ, সেইটো হ'ল লেগ ফ্লেক্সিবিলিটিৰ কাৰণে। আহক আমি শিকি লওঁ। প্ৰথমতে আমি ভৰি কান্ধতকৈ অলপ বেছি নিজৰ সুবিধা অনুযায়ী মিলাই ল'ব মেটখনৰ ওপৰত, হাত ওপৰলৈ আনিব। এইটো আমি আগতেও দেখুৱাইছোঁ আমাৰ ভিডিঅ'ত, আকৌ এবাৰ দেখুৱাইছোঁ। ৰাইট ছাইড যাম, হোল্ড কৰিম, আকৌ ওপৰলৈ উঠিম, লেফ্ট, again up, right, up, left. বিগিনাৰৰ কাৰণে আপোনালোকে যদিহে নোৱাৰে মেটত ধৰি এইটো কৰিব পাৰে। আপোনাৰ লেগ ষ্ট্ৰেংথ কৰিব, ফ্লেক্সিবিলিটি বঢ়াব। অলপ সময়ৰ কাৰণে আমি ৰিপিট কৰিম। এতিয়া আমি আহিছোঁ আমাৰ হাতৰ ফ্লেক্সিবিলিটিৰ কাৰণে আৰু হাতৰ যিটো ষ্টিফনেছ তাক ভাঙিবলৈ আমি কি কৰিম। তাৰ কাৰণে আমি হাত লৈ ল'ম আমাৰ চল্ডাৰ, 1 2 3 4 5 এনেকৈ ৰিপিট কৰিব। আকৌ ফ্ৰণ্টৰ ফালে 1 2 3 4 5 দেন ৰাউণ্ড 1 যিমান পাৰোঁ আগলৈ আনিম, আকৌ যিমান পাৰোঁ পিছলৈ যাম, 3 4 5 নেক্সট উল্টা কৰোঁ, 1 2 3 4 5 ৰিলেক্স। এতিয়া আমি আন এটা হাতৰ এক্সাৰচাইজ, যাৰ কাৰণে আমি হাতখন ওপৰলৈ উঠাম। আমি হাতৰ মুঠিত যাতে ষ্ট্ৰেছ পৰিলেও একো নহয় তাৰ কাৰণে বান্ধটো খুলি ল'ম। 1 2 1 2 এইবোৰ আমি আগৰ ভিডিঅ'ত আমি দেখাইছিলোঁ ৱাৰ্ম আপ ছেশ্যনত। হাতৰ মুঠি খুলিবলৈ 1 2 3 4 আকৌ উল্টা 1 2 3 4। আমাৰ ডিঙি বা নেক আমি কেনেকৈ ইয়াৰ ষ্টিফনেছটো ভাঙিম তাৰ কাৰণে 1 ৰাইট ছাইড হোল্ড, আমি এই ছাইডটো টান কৰিবলৈ দিম, 2 3 4 ফ্ৰণ্ট যিমান পাৰোঁ ডিঙি ইয়াত লগাব, ফুটৰিটো, বেক ফ্ৰণ্ট বেক। এতিয়া চকু খোলা ৰাখিম আৰু ডিঙিটো ঘূৰাম, 1 2 3 আকৌ বাওঁফালৰ পৰা 1 2 3 ৰিলেক্স। এতিয়া আমি আহিছোঁ এটা আসনলৈ। আসনটোৰ কাৰণে এইটো বেছিক হয়, আমি চতুষ্কোণাসন, নামটো হ'ল চতুষ্কোণাসন। তাৰ কাৰণে ভৰি আগফালে উঠাম আৰু বুঢ়া আঙুলি ধৰি বেলেঞ্চ কৰিম। বেলেঞ্চ ৰাখিবলৈ দিগদাৰ হ'লে হাত ওপৰলৈ উঠাই লওঁ, আঁঠু ভাঁজ নকৰোঁ, আঁঠু চিধা, দেন হোল্ড ইট,
1 2 3 4 5 6 7 8 9 10 down আপোনালোকে কৰিবলৈ প্ৰব্লেম হ'লে ৱালত নহ'লে বা পোষ্ট এটা লৈও ভৰিখন উঠাই থ'ব পাৰে এতিয়া আমি কৰিছোঁ বাও ভৰিত 1 2 3 4 5 6 7 8 9 10 down আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'টি চাই ভাল পাইছে একচুৱেলি এইটো আজি বৰ বিশেষ টানকৈ দেখুওৱা হোৱা নাই এনেই বেছিক ৱাৰ্ম আপ আৰু যিহেতু আমি ইয়ালৈ আহিছিলোঁ ৱাৰ্ম আপ এটা সৰু আসন দেখুৱাইছোঁ আপোনালোকে ঘৰত বহি প্ৰেক্টিছ কৰিব লগতে আমি আমাৰ ডেছক্ৰিপশ্যনত ইয়াত প্ৰশিক্ষণ ল'বলৈ আপোনালোকে তাক কণ্টেক্ট কৰিব আমি তেখেতৰ নাম্বাৰটো দি দিম আপোনালোকৰ সৰু ল'ৰা ছোৱালী ইয়ালৈ আনিব পাৰে প্ৰেক্টিছৰ কাৰণে বা যিকোনো প্ৰশিক্ষণৰ কাৰণে বেডমিণ্টনৰ প্ৰশিক্ষণৰ কাৰণে ইয়ালৈ আহিব আমাৰ যদিহে ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব লগত বেল আইকনটো অন কৰি থ'ব আমাৰ নটিফিকেশ্যনবোৰ পাবলৈ আজিলৈ সামৰিছোঁ তাত ধুনীয়া ৰাতিপুৱা হওক দিনটো শুভ হওক তাৰে কামনা কৰিছোঁ থেংক ইউ ধন্যবাদ